এটা প্ৰবাল পাচিৰৰ স্ফটিক নীলা পানীত টিলিকা নামৰ এটা সৰু ৰূপালী ৰঙৰ মাছ বাস কৰিছিল। যি সময়ত আন মাছবোৰে স্কুলত উমলি সাঁতুৰি আনন্দ কৰে, টিলিকাই কিন্তু কেৱল ওপৰৰ আকাশলৈ একেথৰে চাই কিবা এটা ভাবি থাকে। মই উৰা মাৰিব বিচাৰো, সি লাহেকৈ ক'লে। মই ডাৱৰ চুই বতাহৰ লগত নাচিব বিচাৰো। পাচিৰৰ জীৱবোৰে হাঁহিলে। মাছ উৰি নাযায়, কেঁকুৰা এটাই খিকিন্দালি কৰিলে। তুমি সাগৰৰ আকাশৰ নহয়। কিন্তু টিলিকাই কেতিয়াও সপোন দেখাটো এৰি দিয়া নাছিল। এদিন তেওঁ বলুকা নামৰ এজন জ্ঞানী বুঢ়া সাগৰীয় কাছক লগ পালে। সম্ভৱ নেকি, টিলিকাই সুধিলে। মাছ এটাই কেতিয়াবা উৰিব পাৰেনে? বলুকাই হাঁহিলে। বিশ্বাস কৰিলে সকলো সম্ভৱ। কেতিয়াবা জীৱনে আশা নকৰা ধৰণে ডেউকা দিয়ে। সেই নিশা এটা প্ৰবল ধুমুহাত সাগৰত ডাঙৰ ডাঙৰ ঢৌৰ সৃষ্টি হ'ল। ঢৌৰ কোবত মাজে মাজে টিলিকা পানীৰ পৰা বতাহলৈ ছিটিকি গ'ল। সি ৰোমাঞ্চিত হ'ল। অলপ সময়ৰ বাবে টিলিকা সাগৰৰ ওপৰৰ বতাহৰ মাজেৰে যেন উৰি গ'ল, তাৰ ফিচাবোৰ বহলকৈ মেলি দি। বাৰে বাৰে টিলিকাই সঁচাকৈ উৰিল। পিছদিনা ৰাতিপুৱা টিলিকাই উৰণীয়া মাছৰ দল এটাক লগ পালে। তাৰে এটাই ক'লে, আমি সাগৰৰ পৰা জঁপিয়াই ওলাই আহি বতাহত উৰো। আমাৰ লগত আহা। দীঘলকৈ উশাহ এটা লৈ টিলিকাই তীব্ৰ বেগেৰে সাঁতুৰি সিহঁতৰ কাষেৰে পানীৰ পৰা জাপ মাৰিলে। বতাহৰ মাজেৰে সি ঢৌৰ ওপৰেৰে উৰি গ'ল। টিলিকাই কৰি দেখুৱালে, সি উৰি আছিল। যেতিয়া তেওঁ পানীলৈ উভতি আহিল, সকলোৱে আচৰিত হৈ চাই থাকিল। তুমি সঁচাকৈয়ে উৰা মাৰিলা, প্ৰবালে হাঁহিলে। টিলিকাই মাত দিলে, হয়, কাৰণ মই কেতিয়াও আশা ত্যাগ কৰা নাছিলো। কোনো সপোন অথলে নাযায়, আনকি সৰু মাছৰ বাবেও। যদি তুমি নিজকে বিশ্বাস কৰা, তেন্তে তুমি অলপ হ'লেও উৰিব পাৰা।